এনেকুৱাও আছে দুই এজনৰ এজন ছোৱালী আছিলে আৰু সবেই ইয়াত সবেই সবৰ পাৱাৰ বেলেগ বেলেগ আছে অৰ্ণৱে যিমান পাৰিছে সি হয়তো বেলেগ কিবা পাৰিব পাৰে আৰু বেলেগ এজনে বেলেগ কিবা পাৰিব পাৰে দুই এজনত এজনী ছোৱালী কৰাইছিলোঁ ক্লাছ ছেভেনত পঢ়া তাৰ সৰু ভাই এটা আছিলে এদিন কেইদিনমান হ'ল ৰাতিপুৱা মাকক গাঁৱতে কেইবাবাৰো কৈ পঠিয়াল কৈ কৈছে যে আজি দহটা বজাত তুমি ভাইটিৰ ওচৰত থাকিবা ভাইটিৰ মানে দুখ পাব বুলি ক'লে আৰু মাকেও মানে কোৰ্চ কৰা হয় আমাৰ আৰ্টৰ কেডিঙৰ চব কোৰ্চ আছে ডাঙৰ মানুহৰ আছে সৰু ল'ৰা ছোৱালী আছে ষ্টুডেণ্টৰ আছে চবৰ কাৰণে আছে মাকেও কোৰ্চ কৰে গতিকে মাকে বুজি পাইছে সঁচা কথা কৈছে মাকে ল'ৰাটোৰ লগতে ল'ৰাটো বহুত উৎপতীয়া ভাই আছে এই ৰাতিপুৱা ল'ৰাটোৰ লগতে থাকিলে কিন্তু দহটামান বজাত সিমান টাইমতে মাকক বিয়া লাগিলে পানী গিলাচ আনিবলৈ গ'ল আৰু য'ত দুখ পাব বুলি কৈছিলে যিডোখৰ জেগাত খুন্দা কাপ কৈছিলে তাতে খুন্দা কাপ তাতে দুখ পালে তেনেকুৱাও হৈ যায় আগতীয়াকৈ গম পোৱা যায় কিমান হ'বলগীয়া থাকে তেনেকুৱা পাৱাৰ আহি যায় আৰু পঢ়ি থাকিলে বহুত আহি থাকিব ডেভেলপ হৈ গৈ থাকে আমাৰ চকুত কাপোৰ কানি চাইকেল চলাই ঘূৰি ফুৰিব পাৰিব চাইকেল চলাই অৰ্ণৱীও পাৰিব চলাবলৈ আৰু আমাৰ আৰু বকুলনি চাৰিআলিত আৰু কোৰ্চ কৰা আছিলে বাহাদুৰ চাৰিআলিত তিনিচুকীয়া সৰু ছোৱালীক কেজি পোৱা যায় তাই চকুত কাপোৰ কানি চাইকেল চলাই ঘূৰি ফুৰিব ঘৰৰ পথাৰত বাকী চলাই ঘূৰি টিভি চকুত কাপোৰ কানি হ'লেও টিভি চাই দিব পাৰিব টিভি হ'লে ধুনীয়াকৈ চিনেমা চাই দিব পাৰিব কমপ্লিট চকুত কাপোৰ কানি হ'লেও গেম খেলিব পাৰিব এইবোৰ নিজৰ ওপৰত কথা যিমানে কৰি থাকিব প্ৰেক্টিচ সিমানে আহিব আৰু পঢ়াৰ ক্ষেত্ৰত আমাৰ মেমৰিটো আমাৰ পঢ়াৰ কাৰণে বহুত দৰকাৰ হয়নে যদি আমি পাহৰি থাকোঁ মাৰ্কছ উঠাব নোৱাৰোঁ এক্সামত হয়নে তো আমাৰ মেমৰি বহুত বাঢ়ে এইটো কৰি থাকিলে মেমৰি কৰা বহুত বাঢ়ে গতিকে এক্সাম বহুত ভাল হয় আৰু অকল এইটো আমাৰ অসমতে নহয় অসমত এতিয়া বহুত দেৰিকৈ আহিছে আৰ্ট অফ লিভিং গোটেই ৱৰ্ল্ডত এশ 150 কান্ট্ৰিজত এই কোৰ্চবোৰ হৈ আছে আৰু বাহিৰৰ স্থিতিত আৰু বহুত বহুত আমাৰ গ্ৰীণিছ ৱৰ্ল্ড ৰেকৰ্ড কৰি দিছে কিছুমানে ইনজেকশ্যন কৰাৰ পাছত এনেকুৱা কিছুমান আৰু যিকোনো চাইডত টেলেণ্ট আছে সেইখিনি চাইডত আৰু বেছি আগবাঢ়ি যাব পাৰে আৰু তোমালোকৰ আজি গাৰ্জেন অহালৈ ভাল আছিলে আমি খুব সোনকালে ইয়াত আকৌ ডিচেম্বৰ লাষ্টত হয়তো লাষ্ট ছেটাৰডে ছানডে হয় বকুলনি চাৰিআলি যদি নেপকোৰ ভিতৰত ভেন পাওঁ নেপকোত আমি কোৰ্চ এটা পাতিম আমি পাৰ্টিচিপেণ্ট বহুত আমাৰ ৰেডি হৈ আছে ভেনু দুখন ভাল কৰাৰ কাৰণে আৰু আমাৰ টিচাৰ এজনী আছে নৰ্থ ইষ্টত জুলি মহন্ত তেওঁ এইকেইদিন টাইম নাই পোৱা তেওঁৰ লগত কনফাৰ্ম কৰি কোৰ্চ এটা আমি অৰ্গেনাইজ কৰিম ঘৰত ক'বাকৈ খালী